এই ভিডিঅ'টোত যিসকল আত্মসহায়ক গোটৰ মহিলাই মহিলা উদ্যমিতা আঁচনিৰ বাবে ফৰ্ম ফিল আপ কৰি জমা দিছিলে আৰু যাৰ যাৰ এই মেছেজটো আহিছে কিয় এই মেছেজটো আহিছে এই প্ৰুফ হ'ল ভেৰিফাই হ'ল নেকি মানে ছাকচেছফুলি ৰেজিষ্টাৰ হ'ল নেকি আৰু যাৰ যাৰ অহা নাই কিয় অহা নাই আৰু এই মেছেজটো কেনেকৈ আহিব সকলো তথ্যৰ লগত আজিৰ এই ভিডিঅ'টো সেইবাবে আপোনালোকে ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাই থাকিব ধৰি লওক ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আগতে আপোনালোকৰ সৰু এটা ৰিকুৱেষ্ট আপোনালোকে যদি এই চেনেলত প্ৰথমবাৰ আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিলে বেলাইকনটো প্ৰেছ কৰি ল'ব যিয়ে নহওক আপোনালোকৰ প্ৰথমে চাওক যে এই মেছেজটো আহিছে নাই এই মেছেজটো আপোনালোকে চাব পাৰে ইউৰ এম এম ইউ এ ফ হেজ বিন চাবমিটেড ছাকচেছফুলি উইথ ৰেফাৰ নাম্বাৰ এম এম ইউ এ মানে আপোনাৰ ৰেফাৰ নাম্বাৰটো মানে আহিছে মানে যাৰ যাৰ এই মেছেজটো আহিছে তেওঁলোকে মানে ছাকচেছফুলি ছাবমিটেড হৈ গ'ল মানে ছাবমিট যে কৰিছিল মানে ৰিজেক্ট হোৱা নাই আৰু আপোনালোকে ভাবিছে চাৰ্জাৰ অহা নাই ৰিজেক্ট হৈ গ'ল আপোনালোকে কেইদিনমান ৱেইট কৰক আপোনালোকে কেইদিনমান পিছতো আহিব পাৰে আৰু যদি আপোনাৰ মোবাইলত কিবা পাৰ্চনেল প্ৰব্লেমো থাকিল পাৰে বা ৰিচাৰ্জ নাই মোবাইলত বা আপোনাৰ ষ্ট'ৰটো ফুল হৈ গ'লে আপুনি এই মেছেজটো নাহিব বা আপুনি যদি আহি পেলাই ডিলাইট হৈ গ'লে আপোনালোকে একো চিন্তা কৰিব নালাগে আপোনাৰ এই মানে যদি এই মেছেজটো আহিছে আপোনাৰ মানে ৰিজেক্ট হোৱা নাই আপুনি ধৰি ল'ব পাৰে আৰু আপোনালোকৰ জাৰ্জাৰ অহা নাই আপোনালোকে চিন্তা নকৰিব কেইদিনমান ৱেইট কৰক আপোনালোকৰ মেসেজ নিশ্চয় আই যাব যদি রিজেক্ট নহয় আর যদি রিজেক্ট হয় মানে তার উপর আর একটা ভিডিও বনায় জানাই আপনাদেরকে কমেন্ট করে জানাব আপনাদের ভিডিওটি লাগে যদি মানে তারপর ভিডিওটা বনায় জানাই দাম আজিলে ইনে আসলে আকর্ষণ আপনাদের বুঝি পাইছে কোনো একটা পাওয়া নতুন ভিডিওতে আপনার ধন্যবাদ